ছাত্ৰীসকল আজিৰ ভিডিঅ'টোত মই সপ্তম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ পাঠ 7 অসমৰ সম্পদ এই পাঠটোৰ কেইটামান প্ৰশ্ন আলোচনা কৰিবলৈ লৈছোঁ। প্ৰশ্নকেইটা তোমালোকে লেচনটো পঢ়োঁতে মাজে মাজে কিছুমান ক্ৰিয়াকলাপ দি গৈছিলে, সেই ক্ৰিয়াকলাপখিনি কৰি দিয়া হৈছে। লগতে পাঠভিত্তিক অনুশীলনীকেইটাও আলোচনা কৰা হৈছে, তোমালোকে ভিডিঅ'টো চাবা। প্ৰথম প্ৰশ্ন আছিলে, আমাৰ অঞ্চলত থকা তিনিবিধ চিৰসেউজীয়া উদ্ভিদ কি কি সুধিছিলে। আমাৰ অঞ্চলত থকা তিনিবিধ চিৰসেউজীয়া উদ্ভিদৰ নাম ক'বলৈ কৈছিলে, সেই উদ্ভিদ কেইবিধ হ'ল নাহৰ, উৰিয়াম আৰু তিতাচপা। তাৰপিছৰ প্ৰশ্নত আছিলে, তোমাৰ অঞ্চলত পোৱা তিনিবিধ পৰ্ণপাতী উদ্ভিদৰ নাম লিখা। এই পৰ্ণপাতী উদ্ভিদ হ'ল আম, কঁঠাল, শিমলু। আমি সকলোৱে চিনি পোৱা উদ্ভিদ, কিন্তু পৰ্ণপাতী উদ্ভিদ বুলি আমি হয়তো নাজানিবও পাৰোঁ। এতিয়া আজি সেইটো কথা স্পষ্ট হ'ল যে আম, কঁঠাল, শিমলু আমি সদায় দেখি থকা গছবোৰ হ'ল পৰ্ণপাতী উদ্ভিদ। তাৰপিছত কৈছিলে, উদ্ভিদৰ সংখ্যা আৰু বন্যপ্ৰাণী সংৰক্ষণৰ তিনিটা উপায় লিখা। এই প্ৰশ্নটোৰ উত্তৰ হ'ব, উদ্ভিদৰ সংখ্যা আৰু বন্যপ্ৰাণী সংৰক্ষণৰ বাবে আমি যধে মধে বন্যভূমি ধ্বংস কৰাৰ পৰা বিৰত থাকিব লাগিব, বৃক্ষৰোপণ কৰিব লাগিব আৰু বনাঞ্চল সংৰক্ষণৰ ব্যৱস্থা কৰিব লাগিব। এই তিনিটা কাম কৰিলে বন্যপ্ৰাণী আৰু বনাঞ্চল দুয়োটাই সংৰক্ষিত হ'ব। তাৰপিছত আছিলে, অসমৰ খাৰুৱা তেলৰ পুং থকা 5খন ঠাইৰ নাম লিখিবলৈ কৈছিলে। ইয়াৰ উত্তৰ হ'ল নাহৰকটীয়া, সুকৃজান, মৰাণ, ৰুদ্ৰসাগৰ, গেলেকী। এই গোটেই অঞ্চলকেইটা অসমৰ উজনি অসমত অৱস্থিত। ইয়াৰ পিছত আছিলে, অসমৰ কয়লাখনি থকা 5খন ঠাইৰ নাম। ইয়াৰ উত্তৰ হ'ল মাকুম, লিডু, মাৰ্ঘেৰিটা, জয়পুৰ, নাগিনীমৰা। এইকেইটাও উজনি অসমৰ কয়লাৰ খনি। তাৰপিছত আছিলে, খনিজ সম্পদত অধিক চহকী অসমীয় অসমৰ পাহাৰীয়া জিলাখনৰ নাম লিখিবলৈ। ইয়াৰ উত্তৰ হ'ল কাৰ্বি আংলং। কাৰ্বি আংলঙত যথেষ্ট পৰিমাণে কয়লা পোৱা যায়। ইয়াৰ পিছত আছিলে, ব্ৰহ্মপুত্ৰৰ 10খন উপনৈৰ নাম লিখিবলৈ। ব্ৰহ্মপুত্ৰৰ উপনৈসমূহক আমি দুটা ভাগত ভাগ কৰিব পাৰোঁ, এটা উত্তৰ পাৰৰ উপনৈসমূহ আৰু এটা দক্ষিণ পাৰৰ উপনৈসমূহ। এই উপনৈসমূহ হ'ল সোৱণশিৰি, জীয়া ভৰলী, জীয়া ধনশিৰি, পুঠিমাৰি, পাগলাদিয়া, দিখৌ, বুঢ়িৰিহিং, ধনশিৰি, কপিলী আৰু দুধনৈ। বৰাকৰ উপনৈ তিনিখনৰ নাম লিখিবলৈ কৈছিলে। এই উপনৈ তিনিখন হ'ল জিৰি, জাতিংগা আৰু সোণাই। ইয়াৰ পিছত অসমৰ সম্বন্ধে কেইটামান প্ৰশ্নৰ উত্তৰ এখন চাৰ্ট দিয়া আছিলে। সেই চাৰ্টখনৰ পৰা তোমালোকে চাই চাই এই প্ৰশ্নকেইটাৰ উত্তৰ কৰিব পাৰিবা। মই প্ৰশ্নকেইটাৰ উত্তৰ লিখি দিছোঁ। অসমৰ সৰ্বনিম্ন জনসংখ্যা থকা জিলাখন হ'ল ডিমা হাছাও। সৰ্বনিম্ন জনসংখ্যা ঘনত্বৰ জিলাখনো ডিমা হাছাও। অসমত মুঠ শিক্ষিত লোকৰ শতকৰা হাৰ 73.18%। সৰ্বাধিক জনসংখ্যা থকা জিলাখন হ'ল নগাঁও। সৰ্বাধিক জনসংখ্যাৰ ঘনত্বৰ জিলাখন হ'ল ধুবুৰী। সৰ্বাধিক শিক্ষিত লোকৰ জিলাখন হ'ল কামৰূপ মেট্ৰ'। আৰু অসমত শিক্ষিতৰ হাৰ হ'ল 67.27%। এই হিচাপবোৰ সকলোবোৰে 2011 চনৰ লোকপিয়ল মতে পোৱা। ইয়াৰ পিছত তোমালোকৰ পাঠভিত্তিক প্ৰশ্ন কেইটামানৰ অনুশীলনীত দিয়া আছিলে। এইকেইটা উত্তৰ মই লিখি দিয়া নাই, প্ৰশ্নকেইটাৰ উত্তৰ কৈ দিম, তোমালোকে শুনি নোট কৰি ল'বা। প্ৰথম প্ৰশ্নটো আছিলে, কাঠ বাঁহৰ ওপৰত ভিত্তি কৰি অসমত গঢ়ি উঠা দুবিধ উদ্যোগৰ নাম লিখা। ইয়াৰ উত্তৰ হ'ল কাগজৰ কল আৰু প্লাইউড কাৰখানা। তাৰপিছত আছিলে, অসমত থকা ব্যাঘ্ৰ প্ৰকল্প দুটাৰ নাম লিখিবলৈ। এই প্ৰকল্প দুটা হ'ল নামেৰি আৰু মানাহ। তাৰপিছত আছিলে, অসমৰ কোনখন জিলাত সৰ্বাধিক লোকে বাস কৰে। ইয়াৰ উত্তৰ হ'ল নগাঁও। বৰ্তমান অসমত মুঠ শিক্ষিতৰ হাৰ কিমান? ইয়াৰ উত্তৰ হ'ল 73.18%। পিছৰ প্ৰশ্ন আছিলে, অসমৰ অধিকাংশ লোকৰ প্ৰধান জীৱিকা কি? কৃষি। এইকেইটা প্ৰশ্ন তোমালোকে নিজেই লিখি ল'বা, শুনি ল'বা ভিডিঅ'টো। তাৰ পিছৰ প্ৰশ্ন আছিলে, অসমৰ সঁচা মিছা নিৰ্ণয় কৰিবলৈ অসমৰ 200 চেণ্টিমিটাৰতকৈ অধিক বৰষুণ হোৱা অঞ্চলৰ উদ্ভিদ সাধাৰণতে চিৰসেউজীয়া, এইটো সঁচা। শিমলু গছ পৰ্ণপাতী উদ্ভিদ, এইটোও সঁচা। বিভিন্ন বনজ আৰু খনিজ সম্পদত চহকী কাৰ্বি আংলং জিলাৰ জনসংখ্যাৰ ঘনত্ব সৰ্বাধিক, এইটো সঁচা নহয়। কপিলী নদীৰ
কপিলী বৰাক নৈৰ এখন উপনৈ, এইটোও সঁচা নহয়, কপিলী ব্ৰহ্মপুত্ৰৰ উপনৈ হয়। আৰু অসমত মহিলাতকৈ পুৰুষৰ শিক্ষিতৰ হাৰ কম, এইটো সঁচা নহয়, মিছা, কাৰণ শিক্ষিতৰ হাৰ মহিলাই পুৰুষতকৈ সৰ্বাধিক কৰিবলৈ যোৱাৰ আগতে আজি কিছুদিনৰ আগলৈকে মহিলাৰ শিক্ষা ব্যৱস্থা ইমান উন্নত নাছিল, গতিকে মহিলাসকলৰ শিক্ষিতৰ হাৰ পুৰুষতকৈ কম। আজিৰ ভিডিঅ'টোত ইমানেই আছিল, পিছৰ প্ৰশ্নখিনি পিছৰ এটা ভিডিঅ'ত আলোচনা কৰিম, আজিলৈ আহোঁ, ধন্যবাদ।